আইদেউৰ বুলনিৰ সমুশ্ৰতালৈ প্ৰীতি সম্ভাষণ জনাই মই ৰুণামণিয়ে আজিৰ বুলনি মুকলি কৰিছোঁ। শ্ৰোতাসকল, আজিৰ বুলনিত লৈ আহিছোঁ এখনি সংগীতালেখ্য বসন্তৰ বা লাগি। আলেখ্যখনিৰ ৰচনা কাবেৰী নাথ চহৰীয়াৰ। সময় গতিশীল। আৱৰ্তন বিৱৰ্তনৰ গতিত সময়ে বাগৰ সলাই আমাক দি যায় পৰিৱৰ্তিত ঋতুৰ বতৰা। গ্ৰীষ্মৰ তাপ প্ৰবাহক সেচুকি বৰ্ষাত শ্ৰাৱণৰ বাৰিধাৰা নামে। তাৰ পিছতে শৰৎ হেমন্তক দেও দি শীত আহে। শীতৰ সাৰকপোৱা জাৰত প্ৰকৃতিৰাণী নিদ্ৰাত নিমগ্ন হয়। শেষত শীতৰ আৱৰণ ফালি প্ৰকৃতিৰাণীক বসন্তৰ পৰশে জগাই তোলে। গছ বিৰিখে পুৰণি বস্ত্ৰ সলাই নৱপত্ৰিকাৰে অংগসজ্জা কৰে। বসন্ত পঞ্চমীৰ পৰাই প্ৰকৃতিৰ পৰিৱৰ্তনৰ সূচনা হয়, যিয়ে প্ৰকৃতিত নতুন প্ৰাণৰ সঞ্চাৰ কৰে। বসন্ত প্ৰাণ প্ৰাচুৰ্যৰে ভৰপূৰ যৌৱনৰ ঋতু। পলাশ ফুলৰ ৰঙাই শীতৰ শেষত শূন্য শুষ্ক প্ৰকৃতিৰ বুকুত জুই জ্বলাই ৰঙীন কৰি মায়াময় কৰি তোলে আকাশ বতাহ। উদাৰ নীলা আকাশত প্ৰেমৰ ৰং ছটিয়াই ৰক্তিম কৰি তোলা পলাশে আনে প্ৰেমৰ আভাস। জীয়নৰে ৰং পলাশে সানিলে কোমল কোমল ঘাঁহনি আৰু তোমাৰ বুকুখনি। যৌৱনৰে এই বলিয়া বানত তুমিয়ে ময়ে সাঁতোৰো আহা। বান্ধ ভাগি গলে হেৰাব সৰগ, ধুমুহা আহিব ধৰণী। আৰু তোমাৰ কোমল চাৱনী মনে ভবা কথা দিলে থাকে গুৰু, আৰু কথা থাকিল বহু। মনে ভবা কথা দিলে থাকে গুৰু, আৰু কথা থাকিল বহু। অকল পলাশেই নে? শিমলু কাঞ্চন, অশোক, এজাৰ, মদাৰ, সোণাৰু, কৃষ্ণচূড়া, ৰাধাচূড়াৰ ৰঙে ৰূপে জাতিষ্কাৰ হৈ পৰা আমাৰ আকাশ বতাহ প্ৰেমময় হৈ পৰে।
তলসৰা ফুলৰ ৰঙা হালধীয়া ৰঙৰ দলিচাই মন ভৰাই তোলে। সোণাৰুৰ হালধীয়াই সিঁচি যায় প্ৰেমৰেই বতৰা। সেয়েহে ৰাধাও হৈ পৰে চঞ্চলা উন্মনা। সৰাপাতৰ খৰমৰণি আৰু উন্মাদ পচুৱাৰ হাত ধৰি আগুৱাই আহে ফাগুন। লঠঙা প্ৰকৃতি আৰু ধূলিময় পৰিৱেশে উৰুঙা উদাসীন কৰি তোলা মনতো প্ৰেম আৰু ৰঙৰ সঞ্চাৰ কৰে। খরা পাতে পাতে ফাগুন নামে পলাশৰে ৰং ৰাঙলী বতাহে কানে কানে কলে নহবা উদাস অভিমানী ভাল লাগে মোৰ কিয়নো চাই পচুৱা বতাহৰ ধেমালি মন যায় মোৰ ধূলিৰে উমলি পলাশৰ ৰঙতে ৰাঙলী বতাহে কানে কানে কলে নহবা উদাস অভিমানী খৰা পাতে পাতে ফাগুন নামে। ফাগুন মাহৰ পূৰ্ণিমা তিথিত ৰঙৰ সৈতে উদযাপিত হোৱা বসন্তকালীন দৌল উৎসৱে ৰঙৰ মেলা পাতে। শ্ৰীকৃষ্ণৰ চৰণত ফাকুৱা অৰ্পণেৰে আধ্যাত্মিক পৰিৱেশত বসন্তক আদৰণি জনোৱাৰ লগতে জাতি ধৰ্ম নিৰ্বিশেষে ৰঙৰ সৈতে মতলীয়া হৈ পালন কৰা এই উৎসৱে সমাজত একতা আৰু ভাতৃত্ববোধৰ বাৰ্তা প্ৰেৰণ কৰে। আজি ফাগুনৰে এই মধুৰ লগন
ফাগুনৰে এই মধুৰ লগন আজি ফাগুনৰে এই মধুৰ লগন মন ময়ূৰী নাচে জাগে ত্ৰিভুৱন মন ময়ূৰী নাচে জাগে ত্ৰিভুৱন খেলে হোলী কমল লোচন খেলে হোলী কমল লোচন খেলে হোলী কমল লোচন আজি ফাগুনৰে এই মধুৰ লগন আজি ফাগুনৰে এই মধুৰ লগন কুঞ্জৰে ভোমোৰাই ফাগুনৰে গীত গায় মপিয়া পক্ষীয়ে কৰতালি বায় বসন্ত মানে নতুনত্বৰ পোহাৰ বসন্ত মানে সেউজীয়া সপোনৰ এমুঠি সম্ভাৱনা উন্মনা উতলা ফাগুনৰ বিদায় বেলাত সংগোপনে অহা চ'তৰ বৰষুণজাকে ফাগুনে লঠঙা কৰা গছবননিত কুঁহিপাত মেলাৰ শক্তি দি ধৰণীক জীপাল কৰে চ'তে আনে হেঁপাহৰ বহাগ অহাৰ বতৰা নাহৰ তগৰ কপৌ চম্পা কেতেকীৰ মন মতলীয়া কৰা সুগন্ধিয়ে সুৰভিত কৰি তোলে চৌদিশ নাহৰ ফুলা বতৰতে মোৰ পাখি লাহি মনৰ মাজত কোনে আহি আজি গগনা বজা হালধি মাহে সুগন্ধি সনা চিকন কোমল দেহৰ ভাজত কিহে জানো পীৰে পীৰাই যা নাহৰ ফুলা বতৰতে মোৰ পাখি লাহি মনৰ মাজত কোনে আহি আজি গগনা বজা কিনো চেনেহ আছিল বুকুত মঞ্জুৱে পৰা দি পৰে কিনো কথা আছিল চকুত মনৰ ভাগৰ বুকুতে হৰে নাহৰ কপৰ সুবাসতে পেঁপা ঢোলৰ শব্দতে পিৰিতিয়ে উঠে সাৰ পায় নাহৰ ফুলা বতৰতে মোৰ পাখি লাহি মনৰ মাজত কোনে আহি আজি গগনা বজা বসন্তৰ ৰূপ আৰু সৌন্দৰ্যই মানৱ মনক আকৃষ্ট কৰে চিৰকাল এক আশ্চৰ্য মায়াৰ সাজেৰে অপৰূপা হৈ নৱযৌৱনৰ প্ৰাণ চঞ্চলতাত মুখৰিত হৈ উঠে প্ৰকৃতি ৰাণী নৱপত্ৰিকাৰ ভৰত মঞ্জৰিত হৈ উঠে বৃক্ষৰ শাখা প্ৰশাখা প্ৰকৃতিৰ এই অপূৰ্ব সাজত বিমুগ্ধ হৈ গীতজোৰে কুলি কেতেকীয়ে এনে সময়তে আমে মলিয়ায় ভ্ৰমৰ আৰু মধুমক্ষী সেই ঘ্ৰাণত আকৃষ্ট হয় প্ৰকৃতিৰ এনে বিনন্দীয়া পৰিৱেশৰ মাজতেই হুৱাই বলা বতাহজাকে লৈ আনে আউলি বাউলি হৈ মাকৰ ঘৰলৈ ঢাপলি মেলা বৰদৈ চিলাজনীৰ বতৰা বৰদৈ চিলানে সৰুদৈ চিলানে অসমৰ আকাশত
বৰ্বৰ চিলা বৰ দৈ চিলানে সৰু দৈ চিলানে অসমৰ আকাশত বৰ্বৰ চিলা চিলাৰাইৰ চিলানে কাকতত থকা ভুৱা পৰিকল্পনা চিলানে খেনে ৰঙা নীলা চিলা নে হাঁহিয়াতৰ পাত্ৰ ঢোদৰ পচলা সৌবোৰ ঠোঁট যেন তেজ হে খনা খেন যেন লাগিছে চকুৰে নমনা অসমীয়া এইবোৰ ভাবি চাবৰ বহাগেই বতৰ কি জানি বোলো হয় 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 হয়নে বোলো হয় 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 বাঁহতল শুৱনি কিটিকিৰ বাৰীতে কৰবাৰ ভেটি খাপে বাঁহ ললে কেতেকী ফুলিলে তগৰো ফুলিলে পেটি খাপে গপা গপে তাকেই গিলিলে গিলিলে তিল তিল কত তিল তিল পিঠা নাই কুঁহিয়াৰ আছে তাক পেৰুতাহে নাই অসমীয়াই ৰে বৰ ঘৰ মজিয়াত অসমীয়াই ৰে বৰ ঘৰ মজিয়াত বৰফুটা এলাহৰ গুণে খাইছে এটি ধোদৰ আৰি গঢ়ি হাত খাবতি অসমৰ ৰণুৱাই ৰং চাইছে মূৰৰ ফুলাম গামোচাখনি কৰবাৰ তেনে আহি নিলে শিকানি গ'ল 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 বুলি মাথো চিঞৰিলে তাকে দেখি খেনহঁতে ৰগৰ বহাগ মানেই অসমীয়াৰ মন 7খন 8খন কৰাৰ সময়। ৰং ৰহস্যৰ পয়োভৰে গোটেই মাহটোকে ৰঙালী বিহুৰ মাদকতাত বুৰাই ৰখাৰ সময়। বহাগ মানেই ঢোলৰ গুমগুমনি, পেঁপাৰ টিহিটি মাত আৰু বিহু নামে মুখৰ কৰাৰ সময়। বহাগ মানেই বিবাহ অনুষ্ঠানৰো বতৰ।
বসন্তৰ বা লাগি নৱযৌৱন প্ৰাপ্ত হৈ প্ৰেমময়তাৰে উপচি পৰা প্ৰকৃতিয়ে হাত বাউলি মাতে ভ্ৰমৰ পক্ষীকুলক। এই আবাহনক উপেক্ষা কৰা নাযায়। এই আবাহন প্ৰগাহ ভালপোৱাৰ, ৰং ৰহস্যৰ উৎসৱত নিবিড় হৈ মতলি আহুৱাৰ। আগলি বাঁহৰে লাহৰি গগনা বহি তাতৰ পাতত আহে কি নাহে ঐ মোৰেনো চেনাই ঐ চিৰি পাতি মঙলখন চাওঁ। তই যে কলিয়া ও আইতা কেঁচা সোণ বৰকে বলিয়া বলিয়া ও আইতা কেঁচা সোণ বৰকে মুকে কৰি গলি বাউল আইতা জিল মিল কৰে আইতা মুকুতা জলে আইতা কেঁচা সোণ বৰকে তাত কাণফুলিৰ বেজাৰত কান্দ কিশোৰ ৰুমাই কান্দ কিশোৰ ৰুমাই গামখাৰুনি দিলে বুলি কিশোৰ ৰুমাই গামখাৰুনি দিলে বুলি মা কৰা আগতে কান্দে কিশোৰ ৰুমাই কান্দে কিশোৰ ৰুমাই চকিলনি দিলে বুলি কিশোৰ ৰুমাই চকিলনি দিলে বুলি উজাই চালো মাই ফটিয়াই চালো মই তোমাৰ মান শুৱনি নাই দেৱে ঐ মাৰিব মনিছে মাৰিব তোমাক ধন অকলৈ পায়। বসন্তৰ বা লাগি সংগীতালেখ্যখনি শুনিলে। ৰচনা আছিল কাবেৰী নাথ চহৰীয়াৰ। কথাংশ আৰু প্ৰযোজনা পৰিণীতা শইকীয়াৰ। প্ৰযোজনা সহযোগী ৰুণামণি বৰা। শ্ৰোতাসকল, চাওঁতে চাওঁতে আমাৰ হেঁপাহৰ ৰঙালী বিহু আহি পদূলিৰ মুখত। চৌদিশে এতিয়া মাথো ঢোল পেঁপা গগনাৰ মাতে ৰজন জনাই আছে। ডালে ডালে কুলি কেতেকীৰ মিঠা মিঠা বিননি। এনে সময়ত এফাকি বিহুনাম শুনিবলৈ মন যোৱা নাইনে? তেনেহ'লে এইবাৰ শুনোচোন আহক কৃষ্ণা দাস আৰু সংগীসকলে পৰিৱেশন কৰা জেং বিহু। আমি পাঠশালালে যামি পাঠশালালে ঐ কুলিয়ে লগালে ঐ মাত এই কুলিৰ মাতে শুনি ৰ'বকে নোৱাৰো ঐ বিহু বিহু লাগিছে গা আই জয় ইফালে টকাৰ মাথাই হাই ঐ লগৰী হয়নে হাই ঐ লগৰী আই জয় সিফালে ঐ টকাৰ মাত সিফালে ঐ টকাৰ মাত মাজতে ঐ লেঙুৰী খুটি আই জয় টকাৰ মাতে শুনি হাই হাই আই ঐ লগৰী আই জয় হাই ঐ লগৰী হয়নে এৰিনো যাওঁ পেটৰে ভাত আই জয় আয়ে ঐ তুলিলে অতি যতনেৰে অতি যতনেৰে বাৰীনো তুৰি কচু খাই আই জয় বোপাইনো বিলনীয়া বিলাইনো পঠিয়ালে বিলাইনো পঠিয়ালে লোকৰনো কটা তামোল খাই এই কপৌ ফুল ফুলিলে জাৰৰ ডালতে ঐ কেতেকী ফুলিলে ঢাপত এই গগনা সুতুলি বজাই দে লগৰী ঐ কঁকাল
ভাঙি ভাঙি নাচ আগলি বাহৰে লাহৰি গগনা ঐ লাহৰি গগনা গগনা কিহেৰে বাও আজৈ দুফালে দুচকী মাজতে চকী ঐ মাজতে চকী লগায়ে উশাহৰে টিপতে বাও আজৈ সুতুলি সুতুলি মাটিৰে সুতুলি ঐ মাটিৰে সুতুলি সুতুলিৰ সুৰীয়া মাত আজৈ সুতুলিৰ মাততে নাচো হালি জালি ঐ নাচো হালি জালি ঐ ততে নাই এতিয়া গা এই হাসতি লৈ লাং থৈ লাংলি লাং লাং সেই ঠেকেচি মেকেচি জাকৈ বাও সেই পদুমণি পুখুৰী পানী খাম সেই ৰঙিলি অবাই পমিলি অবাই বিহুনো মাৰিবলৈ যাওঁ সেই হাঁচতি লৈ লাং থৈ লাংলি লাং লাং ঠেকেচি মেকেচি জাকৈ বাও এই পদুমণি পুখুৰী পানী খাওঁ ৰঙিলি অবাই পমিলি অবাই বিহুনো মাৰিবলৈ যাওঁ। কৃষ্ণা দাস আৰু সংগীসকলে পৰিৱেশন কৰা জেং বিহু শুনিলে। ইয়াৰ লগে লগেই আজিৰ বুলনিৰ পৰা মই ৰুণামণিয়ে বিদায় লৈছোঁ। নমস্কাৰ।